Oke, okay. Untuk hold on nih bro, 10. Saya naik mana? Hold on. The camera, study dia. Kata, untuk kali. তো গেম স্টার্ট হৈ গ'ল বাট মোৰ পেন হোৱা নাই হৈ যাব বেছি টাইম নালাগে বাৰু খেলা গৈছে কিন্তু 177 মাৰিছে যদিও মানে হেৰি হৈ গৈছে একো প্ৰব্লেম দিয়া নাই ডিবিটি টীম আছে আজি ছুপাৰ ফ'ৰ আছে তাৰপিছতে এইটো আছে অসম অপি তাৰপিছত আহি গ'ল ইনচেণ্ট প্ৰট'কল আহি গ'ল তাৰপিছতে আছে মোহন চি আই ডি জিনজিনা জিনো এছ ভি আৰ স্পেৰো তাৰপাছত আহি গ'ল এইটো টীম অমাৰ চি আছে তাৰপিছতে ডিমাছা আই থিংক ফ'ৰ ডিমাছা 10 নম্বৰটো 4 ডিমাছা টীম হ'ব তাৰপিছত 11 নম্বৰত আছে 4 এংগমেন তাৰপিছত আহি গ'ল গায়ত্ৰী এল পি তাৰপাছত আহি গ'ল ন' চান্স তাৰপিছত জাইৰো বাৰ্থডে বয় এজন বিশাল বাৰ্থডে বয় ৰূপে আছে দিয়া তো তাৰপাছত আহি গ'ল চি আৰ ডি জেমছ টীম তাৰপাছত আহি গ'ল ইম্পেটাছ অসম অপি অসমৰ মৰিগাঁও টীমটো তাৰপিছত মিউৰ এছেচিনছ তাৰপাছত আহিলে 20 নম্বৰত আহি গ'ল এইটো অকুৰ আৰু কোন আছিলে এইটো টীম প্ৰাইম হয় আৰু ৱেষ্টাৰ্ণ টীম আছে এইফালে এতিয়া নামি গৈছে মিলিটৰী বেছত নামিছে এইফালে 19টা টীম অল টোটেল আছে তো এটা টীম নাহিলে এই টীমটো ক'ব পাৰিছোঁ ফ্ৰীতে তোমাক চান্স এটা দিছিলোঁ তো আহিব লাগে মাতিছোঁ তোমালোকে এজন হ'লেও গুচি আহে খেলি দিয়া নেক্সট টাইমৰ পৰা আমি এনেকৈ পেডত মানে তোমালোকক আমি এনেকৈ নহ'লে পেড খেলাখিনিয়ে ইয়াত পায় চান্সটো তোমালোকক আমি দিছিলোঁ কাৰণ বেছিভাগ তোমালোকৰ লগত ৰেছপঞ্চটো ভাল পাওঁ কাৰণে সেইটো কাৰণে দিছিলোঁ তোমালোকে নাহিলা তো আমি নেক্সট টাইমৰ পৰা এনেকৈ ডাইৰেক্ট দিব নোৱাৰিম তো বেলেগক দি দিবলগীয়া হ'ব কাৰণ আমি টীমবিলাক যিবিলাকে জইন কৰে বেছিভাগ খেলে আৰু কেনেকৈ দিব ভাল লাগে কাৰণ খেলে যেতিয়া জইন কৰি যদি নেখেলে আৰু কেনেকৈ হ'ব তো পাঁচ কোনোবা এজন টীম নক'লেই আই থিংক ক'বা ডোখৰ জেগাত ইয়াত এটা ফাইট হ'লেই ৱেষ্টাৰ্ণ আৰু তাৰ ওচৰতে এটা টীম দেখিছোঁ 20 নম্বৰ 5 নম্বৰ টীমৰ এজন নক হৈ গ'ল ডিবিটিয়ে আই থিংক ঠগিলে আহি ঠগ দিয়া চাই ডিবিটিয়ে আহি ডাইৰেক্ট হিট দিলে এইটো টীম জুই টীম ইনচেল প্ৰট'কল তো ডিবিটিয়ে ইফালৰ পৰা ইফালে ঘূৰি ফুৰিছে আৰু এজন প্লেয়াৰ হয়তো সৰু চেটত মাৰিলে এজন গুচি গ'ল এজনক গাড়ীয়ে চেপি মাৰিব বিচাৰিছে চেপি এইটো মাৰিলে এটেক কৈছে তেওঁলোকৰ এইটো বেটবিলাক ক'ব গ'লে নামি এইখন নেপালে তো 5 নম্বৰ এজন প্লেয়াৰে বাকী আছে 5 নম্বৰ এজন প্লেয়াৰে বাকী আছে এজন হৈছে অভিষেকটো সোমাই দেখি গ'ল বিবৃতি এজনে মামাই আহি খাই দিলে বাকী চবেই এতিয়া গাড়ী লৈ লৈ চব দূৰে দূৰে যাব আৰু কিলো ল'ব কাৰণ মোৰ স্কিলটোৱে দিয়া হৈছে ইয়াত কোনো পজিশ্যনৰ কথা নাহে আৰু এইখন খেলত পজিশ্যন আহিও লাভ নহ'ব পজিশ্যনক আমি উইনাৰ বুলি দিয়া নহয় ইয়াত ইয়াত অকল যোনটো টীমে বেছি কিল কৰিব তো কোনটো টীমে আমি বেছি কিল কৰি ইয়াত চাই থাকিম আৰু সেই টীমটোকে আমি বেছিভাগ এক্সপেক্টেড কৰিম তো আজি বোলে চবকে এক্সপেক্টেড কৰিম সেইটো বুলি নহয় যোনটো টীমৰ বেছি কিল দেখি থাকিম সেই টীমটোক আমি এক্সপেক্টেড কৰিব লাগিব কাৰণ চাব লাগিব যদি অকণমান একৰ বন্ধ পাওঁ তো সেই টীমটো কেনচেল ইউজ কৰি পেলাই সেই টীমটোক নিদিওঁ তো ডিবিটি টীমে মাৰি আছে এতিয়া বৰ্তমান যোনটো টীমে বেছি কিল কৰিব সেই টীমটোকে আমি বেছি এক্সপেক্টেড কৰিম আজি তো ডিবিটি এজন ন হৈ গ'ল ডিবিটি বাকী কেইজন ডিবিটি এজন খাই পেলালে বাকী দুজনে আছে তিনজন আহিছিলে তেওঁলোক গাড়ীতে তেওঁলোক ওলাইছিলে তাৰপৰা
আছে ওয়েস্টার্ন মুখৰ আগত আচ্ছা ওয়েস্টার্নে খাই দিলে এটো টিম মানে ওয়েস্টার্নকো যথেষ্ট ডেমেজ দিলে নিদিয়া নহয় তেওঁলোকৰ একেবাৰে ছেফ খেলত আমাৰ এইবাৰ কিন্তু আনকমন জেগাত গুচি গ'ল আমাৰ হেৰি টিমটো ঢাকি গুচি গ'ল কি কাৰণে মই বুজি নাই পোৱা এতিয়াই মই পিছৰ খেলখনৰ কথা কৈছিলোঁ এতিয়াই ঝাৰকি গুচি গ'ল যে মই বুজি নাই পোৱা এইটো তো ইয়াত ফাইট চলি আছে মিউট এছেচিনছৰ ওচৰত ফাইট চলি আছে মুখৰ আগত এটা টীম আছে এইটো বাৰ নম্বৰ টীম আছে বাৰ নম্বৰ আছিলে কাইট্ৰিপ আৰু এইফালে আছে দুজনটো মৰি গ'ল এজনে বাকী আছে এইটো টীম আছিলে জেমছৰ টীম জেমছ আৰু কাইট্ৰিপৰ মাজত ফাইট চলি আছে তো মই বুজি নাই পোৱা ঝাৰকিত তেওঁলোকে কি কৰি আছে ঝাৰকিত পাৰ্টি কৰি আছে নি বাৰু লুটি আছে আচ্ছা লুটি আছে তেওঁলোকে লাষ্ট মমেণ্টত হয়তো ফাইট ল'ব নেকি নাজানো কিন্তু লাষ্টত হয়তো ভাল এটা ফাইট ল'ব ঝাৰকিত কি কাৰণে গুচি গ'ল মই বুজি নাই ইমানবোৰ গুচি গ'ল এইবাৰ একচুৱেলি ইয়াত আকৌ ফাইট চলি গ'ল এইফালে মিড এছেচিনছৰ ওচৰতে এইটো টীম কাইট্ৰিপ আৰু কাইট্ৰিপ আৰু চি আৰ ডি এইটো কোন আছিলে প্ৰ' এইটো হ'ল নেট এটা কৰিলে টিপিপি লৈ আছে তো আৰু এটা নেট কৰিলে নেটটো যোনডোখৰ জেগাত কৰিছে হয়তো নাপাবগৈ অকল নেটৰ ওপৰতে চলিব এতিয়া নেটে কৰিছে চব ফালৰ পৰা পৰিছে কোনটো নেট লাগি যায় ক'ব নোৱাৰি কাৰণ এইটো এংগেল ভাল এংগেলত মাৰিছে হয়তো লাগি যাব পাৰে এইটো ক্লিয়াৰ তো এইটো টীম ক্লিয়াৰে হৈ গ'ল টীম জেমছ আছিলে এইটো কিন্তু বহুত টীম এইটো টীমে অকল গ'ল বাকী সব টীমে নিজৰ নিজৰ হ'ল ইয়াৰ পাছৰ মেটচখনৰ কথা কৈছিলোঁ ইয়াৰ পাছৰ মেটচখনত যিজনজনৰ বাৰ্থডে স্পনচাৰ কৰিছে আজি প্ৰাইজ মনি দিওঁ তো সেই টীমটো আমি ভাবিছোঁ তেওঁৰ বাৰ্থডেটো আমি এটা স্পেচিয়েলি পাৰ্টিতে পাতিম বুলি তো সেইটো কাৰণে ইয়াৰ পাছত এখন মেটচ ৰাখিম আমি সেই মেটচ চলি ইয়াৰ পাছত বুলি নকওঁ ইয়াৰ আগৰ মেটচখন বুলি ক'ম পাছৰ মেটচ বুলি কেনেকৈ এইটো ৰেকৰ্ডেড পিছত যাব ভিডিঅ' প্ৰথম লাইভ আহিব সেইটোতে তো সেই ভিডিঅ'টো পোষ্ট কৰা হ'ব বুলি ধৰক এই ভিডিঅ'টো পোষ্ট কৰা হ'ব পাছত তাৰ আগত আমি লাইভ আহিম সেইখন মেটচৰ মানে এণ্টাৰটেইনমেণ্ট জাষ্ট ফৰ বাৰ্থডে উইচ কৰিবলৈ কাৰণে কাৰণ কোনো কাৰোকে কিল কৰিবলৈ নিদিওঁ তাত কিল যাতে নকৰে আমি পাৰিলে লাষ্টজনলৈকে যদি থাকিব পাৰে এইটো ভালে কথা লাষ্টজনৰ প্ৰথম বাৰ্থডে চেলিব্ৰেশ্যন কৰি কল কৰি পেলাই চবে চেলিব্ৰেশ্যন কৰক তাৰ পাছতে কি কৰিব লাগিব লাগিলে ঘচিয়া ঘচি লাগক বাৰ্থডে বয়ক খালি অকণমান ছাইড কৰি ৰাখিব লাগে বাকী চবেই ফাইট কৰি মৰি যাওক তো অকণমান এনেই ইণ্টাৰেষ্টিং এটা হ'ব বুলি আহিছিলোঁ অকণমান মানে কিছুমান কেতিয়াবা গেমটোত অলপ ইণ্টাৰেষ্টিং মুভমেণ্ট আনিব লাগে মানে এনেকুৱা ফানি মুভমেণ্ট কিছুমান আহে তাত ফানি মুভমেণ্ট ওলাব তো অসম অপিৰ মুখৰ আগত এটা টীম আছে ন' মাৰ্চি ন' মাৰ্চি আৰু অসম অপিয়ে চাইলেণ্ট মোডত একেবাৰে দুটা ৰৈ আছে দেখা দেখি হ'লেতো ফায়াৰ হ'ব মুখামুখি হ'ব নোহোৱা নহয় এতিয়া কাৰণ সেইটো হৈ আছে ৰজকত ৰজকত ফাইট হৈ আছে আৰু এইফালে ছয় নম্বৰ টীমটো এপাৰ্টমেণ্টৰ ফালে আচ্ছা তেওঁলোকৰ ফালে হয়তো টি পি পি লৈ আছে নেকি নাজানো তেওঁ শ্ব'ৰুমত সোমাইছিলে বজাৰ চজাৰ কৰিলে নেকি বাকী প্লেয়াৰ কেইজন বেলেগে জেগাত আছে তো এপাৰ্টমেণ্টত আছে তেওঁলোক তো নমাৰ্চি আৰু অসম অপিৰ মাজতে ফাইটটো হ'ব লাগে এতিয়া কিন্তু মই বুজি নাই পোৱা টীম ফ'ৰ এংগ্ৰিমেণ্টে কি কৰি আছে তাত বাৰ্থডে চেলিব্ৰেট তাত আগে কৰিলে নি বাৰু মই ইয়াৰ পিছৰ মেটচখনতে বাৰ্থডে চেলিব্ৰেট কৰিম কৈছিলোঁ আগে গুচি গ'ল ইয়াত ক'ত বহি আছে তো অফলাইন হৈ গ'ল যেন লাগিছে মোৰ মতে অফলাইন হৈ গ'ল যেন লাগিছে তো ইয়াত মিউট এছেচিনছ আৰু আৰু এটা টীম দেখিছোঁ মুখৰ আগত মিউট এছেচিনছ আৰু এতিয়া কাইট্ৰিপ টীমটোৰ মাজত ফাইট এটা হ'ব তেওঁলোকে এজনে এজনক টি পি পি লৈ আছে টিপিট দিলে তেওঁলোকৰ ফালৰ পৰাও দিছে চেলচি বাকী এইফালে ন' মাৰ্চি আৰু অসম অপিৰ মাজততো এইফালে জোপাজুপি হৈ আছে কিন্তু এতিয়ালৈকে তো অসম অপিৰ কইটিং অলপ হিলিং কমাই দিলে কমি আছিলে কমাই দিব পাৰিছে কাৰণ তেওঁলোকেতো লগালগ বুষ্ট কৰিব নিজৰ হেৰিটো
itu home opi ezon knock koi dile to loga log rajbol revenue tu direct koi bhal position pa na mari hai bolare to no mashi ezon knock koile ezon sp kom baki dujon ahi gol rajdibole ezon epale ase to ezon ga thing khai dibo lage ezon knock koi dibo kan dujon epale ba dubol pa ase ghor roma aile to epale pa ezon ezon bojabo to no mashi ezon upole uthile upole uthile knock koile Jono timnya kill kau bawa hero timnya kami dekam. So mute assassins, I go tenuke as on a sort of asset, but it is on the other asset into tenuke, neck at my recovery. If I like a double woman, and if I like a team asset, dams, king dinasa, poor dinasa, not dinasa, a good neck on a side. Well, team, I think, poor dinasa or a hobo. But Mukora got a asset in a fellow warehouse too. Kan dua tim dekhisu erukite to itu amar kar asile team 13 number
স্মক কইছে কি কানে কইছে জানো তেনকো তো নপো হড় কোনে স্মক কই কভার ওয়াল বনাই হটো কবা যাব নেকি না জানো আগলে যাব সব ঘর তো লব পড়ে হটো আগত নে নে কই দিছে জাইরো টিম তো আহি আছে এফল পর জাইরো টিমে দেখা পাইছে নেকি সাব লইব জাইরো টিমে আই থিং দেখা পালে তো হটো ফায়ার দিছিল তেনকো হবো তো সুপার ফোর সোমাই গেল এফেলে একটা ফাইট হয়ে গেল তেরো নম্বর এজন নক ওসর আছে পিয়ে হয়তো হিট দিলে তো পিয়ে রাজ দিবই গুছি আহিলে লগালক তো সুপার ফোর অলরেডি ইয়াতে আছে সুপার ফোরে আবার ডাইরোর মুখার আগত গৈছে বার্থডে বয় টিমটো ক্লিয়াৰ হৈ গ'ল আজি লাষ্ট ইভেণ্টত একো নাই বাৰু নেক্সটখনতো আমি বাৰ্থডে বয়কে চান্স দিম গোটেই চব ফালৰ পৰা কিন্তু এজন কনফাৰ্ম কৰিলে তেওঁলোকৰ এজন কিল কনফাৰ্ম কৰিহে গ'ল এজন খাই দিলে কোন আছিলে ক্লিয়াৰ ৱেষ্টাৰ্ণ আছে মুড এছেচিনছ আছে তাৰপিছতে এজন নোব নোব নবিতা নেকি নবিতা নখ হৈ গ'ল তো তেওঁলোকে বচাব নোৱাৰিব এতিয়া কাৰণ জনৰ ভিতৰত আছে তেওঁলোকে এৰি দিব লাগিব ইয়াতে তো ইয়াতে এৰিব লাগিব অসমপি নখ হৈ গ'ল এইফালে অসমপি নখ হৈ গ'ল অসমপি এজন কিলো হৈ গ'ল তো মুখৰ আগত আছে এইটো টীম ন' চান্স টীমটো ন' চান্স টীম সবৰে কিল তিনি চাৰিটা একো নাই উইনাৰটো লৈ মেটাৰ নহয় এতিয়া মেইন কিলটো লৈ মেটাৰ কিল যাৰ বেছি হ'ব সেইটো টীমে উইনাৰ তো ছুপাৰ ফ'ৰ একেবাৰে লাষ্টত থৈ দিছে এইফালে কোনোবা এটাই হিট দিলে কাক দিলে নাজানো অসমপিয়ে হ'ব চাগে অসমপিয়ে হিট দি আছে কাৰোবাক সোতৰ নম্বৰ টীম আহি গ'ল এইফালে মৰিগাঁও টীমটো আহি গ'ল মৰিগাঁও টীমৰ এজনে হয়তো হিট দিছিলে মৰিগাঁও টীম আহি আছে কিন্তু তেনেকৈ গম পাই নাপায় নাজানো মৰিগাঁও টীমৰ এজনে প্লেয়াৰ আছে লাষ্টলৈকে আছে বহুত দেৰিলৈকে আছে তেওঁ ছাৰ্ভাইভ কৰি আছে মুখৰ আগত আছে ফ'ৰ এংগ্ৰিমেনৰ টীমটো আছে ইনচেন আৰু এইফালে তেৰ নম্বৰ টীম সোতৰ নম্বৰ ছুপাৰ ফ'ৰ এজনে ডেমেজ দিলে ছুপাৰ ফ'ৰ এজন অসম অপিৰ এজন শুই দিলে আহিয়ে লগালক তো যদিহে ভিউটো ল'ব পাৰে তেতিয়াহ'লে মাৰিব পাৰিব ভিউটো ল'ব নোৱাৰে স্মক কৰিলে এজনে নিজৰ জেগাত কৰি ল'লে তো তেওঁলোকে নেট কৰিছে বহুত আছে এইফালে তেওঁৰ হেৰিৰ লগতো ফাইট হৈ আছে ফ'ৰ এংগ্ৰিমেনৰ লগতো ফাইট হৈ আছে নিউ এছেচিয়েঞ্চ আৰু ঊনৈছ নম্বৰ ফাইট ৱেষ্টাৰ্ণৰ ভাল ডেমেজ দিলে একেবাৰে ঊনৈছ নম্বৰ টীমটো ৱেষ্টাৰ্ণে ঊনৈছ নম্বৰ টীমটো একেবাৰে ক্লিয়াৰ কৰি দিলে তো ছুপাৰটো এজন মনত কৰি আছে ফাইট হ'লে ক্লিয়াৰ কৰি দিলে তেওঁলোকে সব ফালৰ পৰা পৰিছে এতিয়া চাৰি নম্বৰ টীমটো তেনেকুৱাতে অসমতো ক্লিয়াৰ তো জাইৰ' টীমে জাইৰ' চৰি এইটো ফ'ৰ এংগ্ৰিমেনে ভাল খেলি আছে ক'ব গ'লে এইফালে দহ নম্বৰ টীমৰো এজন ডিমাচ ফ'ৰ ডিমাচ টীমৰ এজন নক হৈ গ'ল এজন প্লেয়াৰ আছে তো পিছফালৰ পৰা এজনে কিন্তু প্লেং কৰিছে পুৰা ৰাজ দি আছিলে কিন্তু তেওঁলোকৰ ফুল প্লেয়াৰ আছে হয়তো দহ নম্বৰ টীমটো খাই দিব পাৰে তো ৰিভাইভো হৈ গ'ল ৰিভাইভ নাই আমাৰ ফুল ডেমেজ পুৰা ডেমেজ আৰু দহ নম্বৰ ক্লিয়াৰ টীমটো ক্লিয়াৰ হৈ গ'ল হেৰি নম্বৰ দহ নম্বৰ টীমটো তো এইফালে তিন চাৰিটা টীম আছে ছুপাৰ ফ'ৰ আছে আৰু এইফালে আছে ৱেষ্টাৰ্ণ আছে আৰু ইনচেন ইনচেনে নকৰিলে তো আকৌ ৰিভাইভ হৈ যাব বাৰু তেওঁলোকৰ কভাৰ আছে এতিয়া দৰ্জাখন ভাঙি দিলেহে খাই দিলে দৰ্জাখন ভাঙি দৰ্জাখনত অলৰেডি আই থিংক দেখি গ্লিচ হৈ আছিলে দৰ্জাখনত যেতিয়া হেৰি হৈছিলে তলফালৰ পৰা মাৰি দিলে তো তেৰ নম্বৰ ন' চান্স টীম ইনচেন আজি যোগ দি দিলে তো তেওঁলোকৰ কভাৰ আছে বহুতখিনি তেওঁলোকে জনতো আছে অকণমান তো সেইটো কাৰণে এফালৰ পৰা স্প্ৰে দিবলৈ পাৰিছে ধুনীয়াকৈ তো আজি কিলটোহে চাব লাগিব কাৰ কিল বেছি আছে তো সবকে আমি দেখাব দেখাই আছোঁ সেইকাৰণে সব প্লেয়াৰকে দেখাইছোঁ তো ইনচেন এইফালে আছে ফ'ৰ
revive হৈ গল হিলিং কৰি ললে তো এজনক নক কৰা নাছিল আসলে বেলেগ এজনক নক কৰিছিল তো তেওঁ হুই হুই কেম কৰি আছে এতিয়া তো সুপার ফোর নক কৰি দিলে নেকি পাৰো সুপার ফোর নক কৰি সুপার ফোর খাইলে এজনে প্লেয়ার আছে সুপার ফোর খাইলে কারণ জনপাওলা বলো জন হেরক জন নাছিল তো এফালে ওয়েস্টার্ন টিম তো মুখা ওয়েস্টার্ন পিছন নক কৰি দিলে প্লেয়ার বেক সাইড পাই দিব লাগে এটো ভাল খেলে কিন্তু তেওঁলোকে গোটে দুজনক গাড়ী পঠাই দিলে এজন বেক সাইড পাই তো ইমান তো খাই দিলে ক্লিয়ার তো দুটা টিম আছে ডার্ক কৈ কৈছো এটো টিম ফোর এগ্রিমেন্ট আৰু এফালে আছে নো চান্স আর ফোর এগ্রিমেন্টর মাজতে ফাইট হবো এটা ফোর এগ্রিমেন্ট তিনজন প্লেয়ার আছে নো চান্সর দুজন আছে কিন্তু এটা একটা কথা হয়ে গেল যেডোখর জায়গা সোমালে জন্তু ওলাবলে জনক খাব নোখা নয় ওলাবতো লাগবই যেডোখর জায়গা আছে বাহিরত ওলাওতে কিন্তু পুরা প্লাস পয়েন্ট আছে টিম ফোর ফোর এগ্রিমেন্টর তো টিম ফোর এগ্রিমেন্টে ফুল টিপিপি লো আছে ওলালে মানে মারিম স্মোক দেখা পালে স্মোক দেখা পালে হয়তো এটা ফাইট লোলে চেষ্টা করব তো দুজনে গোটেকজনে টিপিপি লো আছে সকলে চাই আছে কারণ একটা টিমে আছে গম পাইছে ও ভাই ওমর শট এটা দিছিল নালাগিলে কিন্তু স্মোকর মাজত স্মোকত দেখা পোৱা নাই কারণ নাই গিয়ে আন্দাজত মারি আছে তো আন্দাজত মারি আছে হয়তো লাগি গেলে মরে যাব তো এজন ইনসেনক আকো নক কৰি দিলে তো এন্থনিয়ে টিপিপি লৈ আছে রিভাইভ কৰিবলৈ চেষ্টা কৰিব চাগে গাড়ীখনৰ হেৰিত গাড়ীখনক ডেমেজ নক কৰি দিলে ভাই এইটো স্মোক এটা কৰি ল'ব লাগিছিলে তেওঁ এইটো ভাল ভুল কাম কৰিলে স্মোক এটা সেই টাইমত দৰকাৰ হয় কাৰণ দেখা পালে পটককৈ ওলাই দিলেও ভুল হ'ব এতিয়া পটককৈ যদি ওলাই যায় আৰু যদি গাড়ীখনো ব্লাষ্ট কৰি দিয়া দিগদাৰ আছে গাড়ীখন ব্লাষ্ট কৰিলেও তেওঁ যিডোখৰ জেগাত ৰাখিছে তেওঁলোকৰ প্লাছ পইণ্ট আহি গ'ল এতিয়া এজন আহিছে তো যদি ভাই অকণমানৰ কাৰণে তেওঁলোকৰ মানে হেৰিটো হৈ গ'ল কিন্তু প্লাছ পইণ্ট বহুত আছিলে তো টিমটো ডেফিনেটলি ওলাই গ'ল নো চান্স টিমটো ওলাই গ'ল কিন্তু কিলৰ প্ৰথম ফাৰ্ষ্ট ৰেংকত চৰি ফাৰ্ষ্ট ৰেংকৰ টিমটো এইটো ফাৰ্ষ্ট ৰেংকৰ লগত মতলব নাই আজি এইটো কৈ থোৱা আছিলে আমি অকল কিল পইণ্ট অকল কিলটো চোৱা হ'ব কাৰ কিল বেছি আছে কোনটো টিমত যোনটো টিমৰ কিল বেছি হ'ব সেইটো টিমেই উইনাৰ হ'ব হয়তো লাষ্টত যদি একেবাৰে কোনোবা এটা আছে তাৰ কিল বেছি আছে সিও উইনাৰ হৈ যাব পাৰে তো আমি স্ক্ৰীনশ্বটটো ল'ম আজি স্ক্ৰীনশ্বটটোৰ আজি ক'ব গ'লে মূল্যটো বেছি আছে তো কওঁ এছ বি আৰ এনেকৈ আহিলে সবৰে স্ক্ৰীনশ্বটটো আমি লৈ লওঁ স্ক্রিনশটটো লোৱা হৈ গ'ল আমি তো ভিডিওটো আমি মানুহতে পাউজ কৰিব লাগিব কাৰণ আমি নেক্সট এতিয়া লাইভ এখন খেলিম বাৰ্থডে বয়টোৰ কাৰণে চেলিব্ৰেশ্যনৰ কাৰণে আমি এখন পাতিম এই ভিডিওটো খালি দেৰিকৈ দিয়া হ'ব লাইভটো আগতে অহা হ'ব আমি এতিয়া